নমস্কার বন্ধুসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল জীৱন দৰ্পণলৈ সকলোকে মই ওয়েলকাম কৰিলো। মই আপোনালোকৰ ওপৰত অহায় কৃতজ্ঞ। আপোনালোকে মোৰ ভিডিঅ'খিনি চাই আছে, লাইক কৰি আছে, সাবস্ক্রাইব কৰি আছে আৰু শ্বেয়াৰ কৰি আছে। গতিকে বন্ধুসকল, আগলৈ তেনেকুৱা অনুপ্ৰেৰণা যোগাই থাকিব বুলি আশা ৰাখিলো। গতিকে মই আজি এটা গুরুত্বপূর্ণ বিষয়ত আপনাদের শেয়ার করব গে আছো। সেটা হল ফোকাস অন ইয়োরসেলফ। আপনার নিজকে আপনি নিজের উপর আপনি নিজে ফোকাস করক। আপনি কি, আপনার কেনেকুয়া ধরনের ক্যাপাসিটি আপনার আছে, আপনি কি করিব পারে, আর আপনার যেটো কোয়ালিটি, আপনার গুণ, আপোনাৰ ওপৰত আপুনি কেতিয়াবা ভাবি চাইছেনে? বন্ধুসকল, অসংখ্য পৃথিৱী মানুহৰ ভিতৰত, কোটি কোটি মানুহৰ ভিতৰত আপুনিও এজন আপুৰুগীয়া। আপোনাৰ নিচিনা আৰু এজন পৃথিৱীত নাই। ঈশ্বৰৰ আপুনি এক অদ্বিতীয় এক উপহাৰ। আপোনাৰ ভিতৰত যি কোৱালিটিছ আছে, আপুনি যি কৰিব পাৰে সেয়া আনে কেতিয়াও কৰিব নোৱাৰে। আমি নিজৰ ওপৰত নিজে কেতিয়াও ফোকাছ কৰিব পৰা নাই, যাৰ কাৰণে আমি নিজৰ ক্ষমতা, নিজৰ গুণ, নিজৰ যিবিলাক কোৱালিটিছ আছে সেয়া আমি কেতিয়াও নিজকে নিজে আমি জুকি চোৱা নাই, যাৰ বাবে নিজক আমি দুৰ্বল বুলি ভাবো আৰু আনক আমি সদায় তেওঁ কৰিব পৰা গুণ আছে বুলি বা তেওঁৰ এবিলিটি, তেওঁ সমৰ্থক, সাৰ্থক, জ্ঞানী, গুণী বুলি ভাবো আৰু নিজে সদায় নিজকে সৰু বুলি ভাবো আৰু একো কৰিব নোৱাৰো বুলি আমাৰ ভিতৰত যিটো উইক পইণ্ট আছে সেইখিনিৰ কাৰণে আমি জীৱনত বহু ক্ষেত্ৰতে আমি পিছুৱাই থাকো। বন্ধুসকল, গতিকে আমি প্ৰথমে আমি নিজকে নিজৰ ওপৰত নিজে আমি ফোকাছ কৰিব লাগিব। নিজে কেনেকুৱা কোৱালিটিৰ কি কৰিব পাৰোঁ সেই গুণখিনি আমি প্ৰথমে উলিয়াই আনিব লাগিব ভিতৰৰ পৰা। আমি চাব লাগিব বিচাৰি যে মোৰ কি কৰিব পৰা ক্ষমতা আছে, কিমানখিনি কেপাচিটি আছে, কি কৰিব পাৰোঁ, কিমানখিনিলৈ যাব পাৰোঁ, সফলতাৰ ভাট মোৰ কাৰণে কিমান আছে, মই তালৈ যাব পাৰিম নে নোৱাৰিম কেতিয়াও জুকি চোৱা নাই। আমি নিজকে দুর্বল বলে মনত পেলাও আর সন্মুখের সার্থক বা সফল ব্যক্তিক দেখিলে তারে গুণগুণিমা গাই থাকো আর নিজের যে তেনেকুৱা প্রতিভা আছে বা কিবা এটা এক্সট্রা অর্ডিনারি আপনার ক্ষমতা আছে বলে আপনি কেতিয়াও নিজকে কেতিয়াও ফোকাস করে চা নাই, যার বাবে আপনি তেনেকুৱা কামের পৰা, সফলতার পৰা, সফলতার দিহর পৰা আপনি সদায় পিছুয়াই থাকে। বন্ধুসকল, আপোনাৰ যিটো এই ভিতৰৰ যিটো স্পিৰিচুৱেলিটি, আপোনাৰ আধ্যাত্মিক আৰু যিটো মানসিক, এই গ্ৰোথ আপোনাৰ কৰাব লাগিব, আপোনাৰ সঠিক দিশত নিব লাগিব। নহলে আপুনি নিজক নিজে যদি ফোকাছ নকৰে তেতিয়া আপুনি এজন ছাকচেছফুল ব্যক্তি হ'ব নোৱাৰে। বন্ধুসকল, আপুনি ওপৰৰ যিটো ছাৰ্ফেচ ঢাকি ৰখা ভিতৰৰ প্ৰতিভাৱান সেই শক্তিটোক আপুনি ঢাকি ৰাখিছে, যেনেকুৱা গভীৰ পানীৰ তলত মাছ, মাছবিলাক তলত আছে যেন, পানীয়ে লৰচৰ নকৰিলে তলত মাছ আছে যে আমি সেইটো আমি দেখিবলৈ নাপাওঁ। যেতিয়া আমি ওচৰত যাম পানীৰ ওচৰত আৰু আমি তীক্ষ্ণ দৃষ্টিৰে আমি গভীৰভাৱে পৰ্যবেক্ষণ কৰিম তেতিয়া সেই পানীৰ তলৰ মাছখিনি আমাৰ প্ৰথমে পানী, তাৰপাছত গা সেউজীয়া বননি কিছুমান আমাৰ চকুত ধৰা পৰিব আৰু আৰু ভালকৈ যদি পৰ্যবেক্ষণ কৰোঁ তেতিয়া আমি মাছ আছে যে, লৰি আছে যে তাত আমি পৰ্যবেক্ষণ কৰিবলৈ পাম, কিন্তু দূৰৰ পৰা আমি শীতল পানীহে দেখা পাওঁ। গতিকে নিজক নিজে ফোকাছ কৰিব হ'লে, আপুনি নিজক নিজে চাবলৈ হ'লে কিছু আপোনাৰ
গুণৰ দৰকাৰ আছে হেই কোৱালিটি আছে যিকিটা আপুনি জগাই তুলিব লাগিব তেতিয়া আপুনি জাগ্ৰত হ'ব লাগিব তেতিয়া আপোনাৰ কোৱালিটিছ আপুনি ধৰিব পাৰিব আৰু এবাৰ যদি আপোনাৰ হেই ভিতৰৰ হুই থকা আপোনাৰ প্ৰতিভাখিনিক যদি আপুনি এবাৰ জুকি উলিয়াব পাৰে তেতিয়া হলে আপুনি এজন সাকসেসফুল ব্যক্তি যে হ'ব তাত কোনো ধৰণৰ বাধা নাহে বন্ধুসকল মই এটা গল্প আপোনালোকৰ লগত আজি শেয়ার কৰি আছো যিটো আপোনাৰ অলপ চকু খুলিব এটা ডাঙৰ হিল পাহাৰৰ ওচৰত ওচৰত এটা ৰাস্তা আছিলে বাট আছিলে মানুহ হাজোৱা কৰি থাকে এটা আউলি বাউলি সুলি থকা পাগলাৰ বেহত এজন ব্যক্তিয়ে সদায় তাত কুৰ্তি বা হেৰি আপোনাৰ হাতুৰি দি পেলাই আৰু বটালি দি পেলাই সদায় শব্দ কৰি কোবাই থকা দেখা পায় মানুহে কোনেও ইমান গুৰুত্ব সহকাৰে প্ৰতীকসকলে ধ্যান নিদিয়ে কিন্তু সকলোৱে পগলাটোক দেখিছে যে পগলা টাইপৰ এজন ব্যক্তিয়ে সদায় ইয়াত আহি পেলাই বটালি দি হিলত ডাঙৰ হিলটোত সদায় কিবা টক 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 কৰি শব্দ কৰি পেলাই হাতুৰি দি কোবাই থকা দেখা পায় কিন্তু কোনেও ধ্যান দিয়া নাছিল হঠাৎ এদিনাখন কি হ'ল সেই জেগাটোতে সেই পগলাটোৱে হিল কোবাই থকা দেখা পাইছিল সেই জেগাটোত এটা ধুনীয়া খুব দেখনীয়াৰ ধুনীয়া এটা ঘোঁৰাৰ মূৰ্তি দেখিবলৈ পালে মানুহৰ ভিৰ লাগি গ'ল ইমান ধুনীয়া মূৰ্তি ইয়াত ঘোঁৰাৰ মূৰ্তি ক'ৰ পৰা আহিলে কোনে বনালে তেতিয়া আগতে দেখা সেই বাটৰুৱাসকলে কিছুমানে ইয়াত মতামত দিছিলে সেই ঘোঁৰাটো ইয়াত এজন মানুহ পগলা নিচিনা মানুহ এজনে আহি পেলাই বটালিৰে আঘাত কৰি থকা ব্যক্তিয়ে চাগে বনাইছে মানুহৰ ধাৰণা তেনেকুৱা ধাৰণা বহুতেই এনেকুৱা ধাৰণা দিছিলে আৰু এই বিচাৰি আনিছে সন্দেহযুক্ত সেই পগলাটোক বিচাৰি নিছে অলপ দূৰৰ পৰা যে তুমি এই ঘোঁৰাটো বনাইছা নেকি ইয়াত তেতিয়া তেওঁ মানা কৰিছে তুমি শিল্পী নেকি তেনেকুৱা সোধাত তেওঁ মানা কৰিছে নহয় মই বনোৱা নাই তেতিয়া কৈছে নহয় আমিতো দেখিছো তোমাকে ইয়াত দেখিছো সদায় তুমি ইয়াত বটালি দি পেলাই হাতুৰি দি কোবাই থকা বহুতেই মানে দেখাটো দেখিছে কিন্তু চিয়ৰ নহয় তেওঁ বনাইছে তেওঁলোকৰ ধাৰণা যে তেওঁ কি জানিব পাৰে তেওঁকে দেখা পাইছিলে ইয়াতে সদায় এই কামটো কৰি থকা হয় বন্ধুসকল ষ্টৰিটো ডাঙৰ নহয় ষ্টৰিৰ মৰালিটিটোহে ডাঙৰ তেতিয়া আপোনালোকে জানেনে সেই পগলা নিচিনা ব্যক্তিজনে কি উত্তৰ দিছিলে সেই উত্তৰটোৱে আপোনাৰ জীৱন আপোনাৰ নিজক চিনাৰ কাৰণে আপোনাৰ নিজক ফোকাছ কৰাৰ কাৰণে এটা ভাল উদাহৰণ হ'ব পগলাজনে কৈছিল সেই মানুহজন আচলতে পগলা নহয় তেওঁ এজন আছিলে শিল্পী আৰু সেই গ্ৰেট শিল্পীজনে কৈছিল যে ঘোঁৰাই ধুনীয়া ঘোঁৰাটো পাথৰৰ ভিতৰত আগৰে পৰাই আছিল মই মাত্ৰ ইয়াৰ ওপৰৰ জাবৰখিনি মই হে আঁতৰ কৰি দিছো বন্ধুসকল আপোনালোকে নিশ্চয় বুজি পাইছে এতিয়া উদাহৰণটোৰ পৰা গতিকে আপোনাৰ ভিতৰত সুন্দৰ ঘোঁৰা আপোনাৰ প্ৰতিভা ভিতৰত আছেই কেৱল মাত্ৰ আপোনাৰ ওপৰৰ জাবৰখিনি গুচাব লাগে যদি আপুনি সেই জাবৰখিনি গুচাই দিয়ে তেতিয়া তাত যাব আপোনাৰ ধুনীয়া ঘোঁৰা এটি ৰৈ আছে সেই পাহাৰৰ হিল হিলটোতেই ঘোঁৰাৰ আকৃতি বনোৱা শিল্পীজনে কৈছিলে ঘোঁৰা ইয়াত আগৰে পৰা আছিল লুকাই আছিল মই কেৱল ইয়াক জাবৰখিনি আঁতৰ কৰি দি উলিয়াইহে দিলো গতিকে আপোনাৰ ভিতৰত প্ৰতিভা কোৱালিটিছ কৰাৰ মানসিকতা সম্পূৰ্ণৰূপে আপোনাৰ এলিজিবিলিটি আছে কিন্তু আপুনি আপোনাৰ ফোকাছ কৰিব পৰা নাই আৰু জাবৰখিনি আঁতৰ কৰিব পৰা নাই আপুনি সেই জাবৰখিনি আঁতৰ কৰি চাওক আপুনি সকলো কাম ডাঙৰ ডাঙৰ কাম কৰিব পাৰিব পৃথিৱীত ইম্পচিবল শব্দ বুলি কোনো শব্দ নাই বন্ধুসকল আমি এই উদাহৰণৰ পৰা আমি নিজক ফোকাছ কৰাৰ অনুপ্ৰেৰণা নিশ্চয় পাইছো চাগে গতিকে আপুনি আপোনাৰ নিজক প্ৰথমে ফোকাছ কৰক আপুনি চাব এজন ছাকচেছফুল ব্যক্তি হবই হবই হব মই আশা কৰো এই ভিডিঅ'টোৱে আপোনাৰ অলপ হলেও আপোনাৰ যিটো চিন্তা শক্তি তাত সকাৰাত্মক দি আপোনাক জাগৃতি কৰি
নিজৰ ওপৰত ফোকাস কৰাৰ অনুপ্ৰেৰণা যোগাব গতিকে আগলৈ মই তেনেকুৱা আৰু পার্ট 1 পার্ট 2 পার্ট 3 এনেকুৱা ধৰণৰ ভিডিও আপোনালোকক মই আগবঢ়াম বুলি প্ৰতিশ্ৰুতি দি আপোনালোকক সকলোৰে আপোনালোক সকলোৰে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি মই আজি ভিডিওটো ইয়াতে সামৰিছো ধন্যবাদ আৰু আপোনালোকৰ সুস্থতা কামনা কৰি মই ভিডিওটো হে কৰিলোঁ।